আজিৰ সন্ধিয়াৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে আমাৰ হাতত প্ৰথমটো খবৰ হৈছে এ ডি আৰ ই পৰীক্ষা সন্দৰ্ভত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ ঘোষণা সামাজিক মাধ্যম যোগে মুখ্যমন্ত্ৰীয়ে জনালে এইবাৰ কেনেদৰে হব পৰীক্ষাৰ নতুন নিয়মত অসম লোক সেৱা আয়োগৰ সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষাৰ আৰ্হিত নহয় তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষা পূৰ্বৰ আৰ্হিতে হব এ ডি আৰ ই পৰীক্ষা পৰীক্ষালে দুমাহ থকা অৱস্থাত সলনি নহয় পৰীক্ষাৰ পদ্ধতি এই কথা সামাজিক মাধ্যমযোগে জনালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বুধবাৰে নিশা এক ফেচবুক লাইভ যোগে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে নিযুক্তি পৰীক্ষাৰ আৰ্হিৰ সম্পৰ্কে বিবেচনা কৰা হব ভিন্নজনৰ পৰামৰ্শ বিবেচনা কৰিহে লোৱা হব সিদ্ধান্ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লগতে কয় যে লাও যেনেকৈ পাটৰ তলত চৰকাৰ সদায় ৰাইজৰ তলত ত্ৰিশ নৱেম্বৰৰ ভিতৰত দিয়া হব আনন্দৰাম বৌৰৱঁটা ত্ৰিশ নৱেম্বৰৰ ভিতৰত এইভাগত উত্তীৰ্ণ ছাত্ৰীয়ে পাব স্কুটি মাধ্যমিকত পোৱা ছাত্ৰই পাব স্কুটি মুখ্যমন্ত্ৰী ডক্তৰ হিমন্ত বিশ্ব শৰ্মাই বৃহস্পতিবাৰে সামাজিক মাধ্যমত আন এক পোষ্ট যোগে কয় এ ডি আৰ পৰীক্ষাৰ আৰ্হি সলনি হোৱা আৰু তাৰ উদ্ভৱ হোৱা কোনো সমস্যাৰ সন্মুখীন হোৱাৰ সম্ভাৱনা সন্দৰ্ভত বিভিন্ন পক্ষৰ পৰা পোৱাটো প্ৰতিক্ৰিয়াৰ ভিত্তিত আমি এই বিষয়টো পুনৰ বিবেচনাৰ সিদ্ধান্ত গ্ৰহণ কৰিছো আৰু আমাৰ সিদ্ধান্তৰ বিষয়ে আমি অতি সোনকালে সকলোতে অৱগত কৰিম মুখ্যমন্ত্ৰীয়ে এই ঘোষণাৰ পিছতে স্বাভাৱিকতে উৎফুল্লিত হৈছে চাকৰি প্ৰত্যাশী প্ৰাৰ্থীসকল কিয়নো পৰীক্ষালৈ মাত্ৰ দুমাহ থকা অৱস্থাত পৰীক্ষা আৰু সি সলনি হোৱাৰ কথাই বিমূৰত পেলাইছিল প্ৰথমটো খবৰ হৈছে বৈধভাৱে ছুটি থকা শিক্ষককো অনুপস্থিত দেখুৱাই দৰমহা বন্ধৰ নিৰ্দেশ শিক্ষা বিভাগৰ কাৰ্যত গৰজি উঠিল শিক্ষক সমাজ শিক্ষা সেইটো এপক্ৰিয় ক্ৰমে গভীৰ হৈ আছে শিক্ষকৰ সংঘাত বিশেষজ্ঞ কমিটিৰ প্ৰতিবেদন প্ৰকাশ নোহোৱা পৰ্যন্ত দৰমহা বন্ধ নকৰিবলৈ দাবী শিক্ষক মঞ্চৰ শিক্ষা সেতু এপত উপস্থিতি নেৰেখোৱা শিক্ষকৰ বেতন বন্ধ কৰাৰ বাবে ৰাজ্যৰ শিক্ষা বিভাগে দিয়া নিৰ্দেশৰ তীৱ বিৰোধিতা কৰিছে শিক্ষক সমাজে মত অৱসৰপ্ৰাপ্ত ডেপুটেশ্যন নিলম্বিত মাতৃত্বৰো চুটিত থকা শিক্ষক শিক্ষয়িত্ৰীৰ নাম অনুপস্থিতিৰ তালিকাত উদঙাই দিছে বুলি ৰাজ্যিক প্ৰাথমিক শিক্ষা সন্মিলনী অনুপস্থিত শিক্ষকৰ তালিকা ৰাজহুৱা কৰাতকৈ বিভাগীয় ভাৱে নিশ্চিত তথ্য সংগ্ৰহ কৰি অকৰ্তৃত্বশীলভাৱে অনুপস্থিত সকলৰ বিৰুদ্ধেহে ব্যৱস্থা গ্ৰহণ কৰিব পাৰিলহেতেন বুলি মত প্ৰকাশ কৰিছে কিন্তু ইয়াকে নকৰি বিভাগীয় নীতি নিয়ম মতে চুপ ছুটিত থকা শিক্ষকৰ নাম প্ৰকাশেৰে তেওঁলোকক অপমানিত কৰা কাৰ্যত কোনো কাৰণতে গ্ৰহণী নহয় বুলি জনাই শিক্ষক সন্মিলনীয়ে শিক্ষা বিভাগক উক্ত নিৰ্দেশ স্থগিত ৰাখিবলৈ দাবী জনাইছে সন্মিলনীৰ মতে প্ৰথমে বিভাগীয় ভাৱে তথ্য সংগ্ৰহ কৰক তাৰ পাছত নিৰ্দেশ দিয়ক কৰ্তব্যত অৱহেলা কৰা কোনো শিক্ষকৰ লগত সন্মিলনী নাই কিন্তু অনাহকত শিক্ষকৰ দোষী সজালে তাৰ প্ৰতিবাদ সন্মিলনীয়ে কৰি যাব বুলিও তেওঁলোকে স্পষ্ট কৰি দিয়ে প্ৰাণিধনযোগ্য যে সমগ্ৰ বিষয়টোক লৈ অসম সন্মিলিত শিক্ষক মঞ্চক প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সংগঠনটোৰ মুখ্য সভাপতি ৰঞ্জিত বৰঠাকুৰ আৰু মুখ্য সম্পাদক উৎপল চক্ৰৱৰ্তীয়ে কয় যে শিক্ষা সেতু এপৰ সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে গঠন কৰি দিয়া বিশেষজ্ঞ সমিতিৰ প্ৰতিবেদন প্ৰকাশ নোহোৱা পৰ্যন্ত কোনো শিক্ষকৰ কৰ্মচাৰীৰ দৰমহা বন্ধ নকৰিব প্ৰথমে এপটোৱে সঠিকভাৱে কাম কৰিছে নে নাই সেয়া নিশ্চিত কৰক তাৰ পাছতে শিক্ষকৰ অনুপস্থিতিৰ প্ৰকৃত কাৰণ নিশ্চিত কৰি সেয়া ব্যৱস্থা গ্ৰহণ কৰক মুখ্যমন্ত্ৰীয়ে তদন্ত কমিটি গঠন কৰিবলৈ দিয়াৰ নিৰ্দেশৰ পাছতো শিক্ষা বিভাগে দিয়া দৰমহা বন্ধৰ নিৰ্দেশ সম্বন্ধীয় প্ৰতীক বুলি অভিহিত কৰে সংগঠনটোৰ নেতৃত্বই আনহাতে সকলো শিক্ষানুষ্ঠানত টেবলেট যোগান ধৰিবলৈ দাবী জনাই সংগঠনটোৰ নেতৃত্বৰ লগতে কয় যে এতিয়াও শিক্ষা ক্ষেত্ৰত বহু শিক্ষাৰ্থীৰ পঞ্জীয়ন হোৱা নাই ইফালে শিক্ষক কৰ্মচাৰীসকলক শূন্য উপস্থিতিৰ কাৰণ শীঘ্ৰেই বিভাগক অৱগত কৰিবলৈ আহ্বান জনায় নেতৃত্বই শিক্ষকসকলক উদ্দেশ্যি কয় যে আপোনালোকে অবাধ্য শিক্ষক কৰ্মচাৰী হিচাপে পৰিচয় নিদিব নিজৰ মোবাইলটো উপস্থিতি নিদিব নহলে বিপদত পৰিব পাৰে বিশেষজ্ঞ কমিটিৰ প্ৰতিবেদন প্ৰকাশ নোহোৱা পৰ্যন্ত দৰমহা বন্ধ নকৰিবলৈ দাবী শিক্ষক মঞ্চৰ মুখ্যমন্ত্ৰীয়ে গঠন কৰি দিয়া বিশেষজ্ঞ কমিটিৰ প্ৰতিবেদন প্ৰকাশ নোহোৱা পৰ্যন্ত শিক্ষক কৰ্মচাৰীৰ দৰমহা বন্ধ নকৰিবলৈ দাবী জনায় সদৌ অসম সন্মিলনত শিক্ষক মঞ্চই আজি মঞ্চই মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰা বিসংগতি নিৰ্ধাৰণ কমিটি গঠন আৰু শিক্ষা বিভাগৰ দৰমহা বন্ধৰ নিৰ্দেশ সম্বন্ধীয়হীনতাৰ প্ৰতীক বুলি উল্লেখ কৰি কয় যে শিক্ষক কৰ্মচাৰীসকলে শূন্য উপস্থিতিৰ কাৰণ শীঘ্ৰেই বিভাগক অৱগত কৰক অবাধ্য শিক্ষক কৰ্মচাৰী হিচাপে পৰিচয় নিদিব লগতে তেওঁলোকে নিজৰ মোবাইলত উপস্থিতি নিদিবলৈ আহ্বান জনোৱাৰ লগতে টেবলেট ক্ৰটিভক্ত কৰিবলৈ আহ্বান জনায় কাৰ্যকৰী হল তিনিখনকৈ নতুন ফৌজদাৰী আইন ভুৱা প্ৰতিশ্ৰুতিৰে শাৰীৰিক সম্পৰ্ক চিলনী চৌৰ কি অপৰাধ কি শাস্তি ভাৰতত স্বাধীনতাৰ পিছৰ পৰা ঔপনিৱেশৰ ফৌজদাৰী আইন কাৰ্যকৰী কৰা হৈছিল অৱশ্যে মাজে সময়ে ইয়াৰ সংশোধন কৰা হৈছিল কিন্তু দীঘলীয়া সময়ৰ পৰা ইয়াৰ পৰিৱৰ্তনৰ দাবী উত্থাপিত হৈ আহিছিল ভাৰতত কাৰ্যকৰী হল তিনিখনকৈ নতুন আইন এই আইন তিনিখন হল ভাৰতীয় ন্যায় সংহিতা বি এন এছ ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা বি এন এছ এছ আৰু ভাৰতীয় সান্ধ্য অধিনিয়ম বি এছ এ তিনিওখন আইন দুহেজাৰ তেইছ চনৰ ডিচেম্বৰত সংসদত গৃহীত হৈছিল এই আইন তিনিখনে ইণ্ডিয়ান পেনেল কোৰ্ট আই পি চিৰ ওঠৰশ ষাঠি ক্ৰিমিনেল প্ৰচিডিঅৰ চি আৰ পি চি ঊনৈছশ তেসত্তৰ আৰু ইণ্ডিয়ান এজ এ এভেঞ্চ ওঠৰশ বাসত্তৰ স্থান ল'ব ভাৰতত স্বাধীনতাৰ পিছৰে পৰা ঔপনিৱেশিক কালৰ ফৌজদাৰী আইন কাৰ্যকৰী হৈ আছিল অৱশ্যে মাজে সময়ে ইয়াৰ সংশোধন কৰা হৈছিল কিন্তু দীঘলীয়া সময়ৰ পৰা ইয়াৰ পৰিৱৰ্তন দাবী উত্থাপিত হৈ আহিছিল চৰকাৰে তিনিখন নতুন আইন প্ৰণয়ন কৰি কৈছিল এয়া ভাৰতীয়ৰ দ্বাৰা ভাৰতৰ বাবে প্ৰণয়ন কৰা আইন তিনিখন নতুন আইন বি এন এছ বি এন এছ এছ আৰু বি এছৰ কি কি নতুন অপৰাধক অন্তৰ্ভুক্ত কৰা হৈছে কি শাস্তি নিৰ্ধাৰণ কৰা হৈছে আহকজন সবিশেষ আমাৰ প্ৰতিবেদন প্ৰতাৰণাৰে শাৰীৰিক সম্পৰ্ক স্থাপন ভাৰতীয় ন্যায় সংহিতা বি এন এছত কেইবাটাও নতুন অপৰাধ অন্তৰ্ভুক্ত কৰা হৈছে উদাহৰণস্বৰূপে ধৰা অনুসূত্ৰ যত চলনাৰে শাৰীৰিক সম্পৰ্কৰ গোচৰত শাস্তিৰ ব্যৱস্থা আছে যদি কোনো লোকে প্ৰতাৰণা বা বিবাহৰ ভুৱা প্ৰতিশ্ৰুতিৰে কোনো মহিলাৰ সৈতে শাৰীৰিক সম্পৰ্ক স্থাপন কৰে তেওঁ দহ বছৰ পৰ্যন্ত কাৰাবাস আৰু জৰিমনা হব পাৰে ইয়াৰ ভিতৰত সংস্থাপন বা পদোন্নতিৰ মিছা প্ৰতিশ্ৰুতি কোনো ধৰণৰ হেঁচা প্ৰয়োগ কৰি বা আচল পৰিচয় লুকুৱাই বিয়া পতাৰ অন্তৰ্ভুক্ত আছে ইয়াত গণপ্ৰসাদৰ অপৰাধ ভাৰতীয় ন্যায় সংহিতা বি এন এছৰ ধাৰা এশ তিনিৰ অধীনত প্ৰথমবাৰ বাবে জাতি সম্প্ৰদায়ৰ আধাৰত কৰা হত্যাক এই পৃথক অপৰাধ হিচাপে মান্যতা প্ৰদান কৰা হৈছে সৰ্বোচ্চ ন্যায়ালয়ে দুহেজাৰ কেন্দ্ৰীয় চৰকাৰক গণপ্ৰহাৰ বাবে এক পৃথক আইন ওপৰত বিবেচনা কৰাৰ নিৰ্দেশ দিছিল এই নতুন আইনৰ জৰিয়তে জাতি ধৰ্মৰ আধাৰত হোৱা অপৰাধক আইনী মান্যতা প্ৰদান কৰিব পৰা হব সংগঠিত অপৰাধ ভাৰতীয় ন্যায় সংহিতাত আৰু এটা গুৰুত্বপূৰ্ণ পৰিৱৰ্তন হল সংশোধিত অপৰাধ আৰু সন্ত্ৰাসবাদ পূৰ্বে এই অপৰাধ পৃথক পৃথক আইনৰ আওতাত পৰিছিল যেনে সন্ত্ৰাসবাদৰ বাবে বেআইনী কাৰ্যকলাপ আইন বা ইউ এ পি এ আৰু ৰাজ্যৰ নিজৰ আইন যেনে মহাৰাষ্ট্ৰ সংগঠিত অপৰাধ নিয়ন্ত্ৰণ অধিনিয়ম সন্ত্ৰাসবাদ অৱশ্যে ভাৰতীয় ন্যায় সংগীতত সন্ত্ৰাসবাদৰ সৈতে জড়িত যি ব্যৱস্থা আছে তাত বহুখিনি বস্তু ইউ এ পি এৰ পৰা লোৱা হৈছে সেইদৰে সংগঠিত অপৰাধত ধাৰা এশ এঘাৰ

চৌৰাশীটা ধাৰা আছিল বি এন এছত পাঁচশ একত্ৰিশটা ধাৰা আছিল যিকোনো নাগৰিকে যিকোনো স্থানত জিৰ' জিৰ' এফ আই দাখিল কৰিব পাৰিব এফ আই আৰ নব্বৈ দিনৰ ভিতৰত চাৰ্জশ্বীট দাখিল কৰিব লাগিব চাৰ্জশ্বীট দাখিল হোৱাৰ ষাঠি দিনৰ ভিতৰত কোৰ্টে অভিযোগ নিশ্চয় কৰিব লাগিব গোচৰৰ শুনানি সম্পূৰ্ণ হোৱাৰ ত্ৰিশ দিনৰ ভিতৰত জাজমেণ্ট দিব লাগিব জিম্মাত লাৰসকলৰ লোকসকলৰ পৰিয়ালক লিখিতভাৱে জনাব লাগিব বি এন এছ নাবালকৰ সৈতে দু কৰ্মত দুষ্টকৰ্মত কঠোৰ শাস্তিৰ ব্যৱস্থা অডিঅ' ভিডিঅ' ইলেক্ট্ৰনিক পদ্ধতিৰে সংগ্ৰহ কৰা প্ৰমাণক অগ্ৰধি অগ্ৰাধিকাৰ অধিকতম শাস্তি পাৰ কৰা কয়দিক প্ৰাইভেট বন্ধত মুকলিৰ ব্যৱস্থা চৰকাৰী বিষয়াৰ বিৰুদ্ধে গোচৰ চলোৱাৰ বাবে এশ বিশ দিনত অনুমতি চিলনী চুৰ ভাৰতীয় ন্যায় সংহিতাৰ প্ৰথমবাৰ চিলনী চুৰ নতুন অপৰাধ শ্ৰেণীত অন্তৰ্ভুক্ত কৰা হৈছে সংহিতাৰ ধাৰা তিনিশ চাৰি একত কোৱা হৈছে যদি অপৰাধে চুৰি কৰাৰ উদ্দেশ্য কোনো ব্যক্তিৰ পৰা তেওঁৰ সম্পদ বলপূৰ্বক কাঢ়ি লয় আজৰি লয় তেন্তে ইয়াৰ অধীনত আহিব চুৰী আৰু চিলনী চুৰি দুয়োটাকে তিনি বছৰ জেলৰ শাস্তি ব্যৱস্থা আছে নাবালিকাক পত্নীৰ সৈতে বলাৎকাৰ ভাৰতীয় ন্যায় সংহিত নাবালিকাক পত্নীৰ সৈতে শাৰীৰিক সম্পৰ্ক বলাৎকাৰ আওতাত অনা হৈছে নতুন আইনৰ আন এটা গুৰুত্বপূৰ্ণ কথা কথা হল ইয়াত কিছুমান অপৰাধ দণ্ডৰ বিকল্প হিচাপে সামূহিক সেৱা আৰম্ভতে অন্তৰ্ভুক্ত ইয়াত সৰু সুৰা চুৰি মানহানি আৰু কোনো চৰকাৰী কৰ্মচাৰীৰ কামত বাধা দিয়াৰ উদ্দেশ্যৰে চূড়ান্ত সিদ্ধান্ত শীঘ্ৰে ৰাজ্যৰ এইসকল শিক্ষকে লাভ কৰিব তিনি লাখকৈ টকা ঘোষণা কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সৰ্বশিক্ষা অভিযানত পঁয়ত্ৰিশ হাজাৰ শিক্ষকে বিশেষ নিযুক্তিৰ বাবে চৰকাৰক আবেদন কৰিব চৰকাৰে তেওঁলোকক নথি পত্ৰ চোৱাৰ পিছত নিয়োগ সুবিধা দিব আজি কেবিনেটত শিক্ষকসকলক লৈ গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয় সৰ্বশিক্ষা অভিযানত কাম কৰা শিক্ষকসকলৰ বাবে ভাল খবৰ দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীয়ে কয় যে সৰ্বশিক্ষা অভিযানত কাম কৰি থকা শিক্ষকসকলৰ চাকৰি নিয়মীকৰণৰ এটা ব্যৱস্থা চলি আছিল কিন্তু ৰাজ্যৰ এডভকেট জেনেৰেল অপিনিয়নে দিয়ে যে চৰকাৰে কাৰো চৰকাৰী চাকৰি নিয়মীকৰণ কৰিব নোৱাৰে সেয়েহে এই শিক্ষকসকলৰ বাবে এক বিশেষ প্ৰক্ৰিয়াৰ জৰিয়তে নিযুক্তি প্ৰদান কৰা হব মুখ্যমন্ত্ৰীয়ে কয় এই শিক্ষকসকলৰ বাবে পঁয়ত্ৰিশ হাজাৰ পদ সৃষ্টি কৰা হব আৰু বিশেষ নিযুক্তি প্ৰক্ৰিয়াৰ জৰিয়তে তেওঁলোকক নিযুক্তি দিয়াৰ ব্যৱস্থা কৰিব এছ এছ এম কৰি থকা শিক্ষকসকলেহে এই পদৰ বাবে আবেদন কৰিব পাৰিব বাকী যিবোৰ নিয়মীয়া পদ তাত সকলোৱে আবেদন কৰিব পাৰিব সৰ্বশিক্ষা অভিযানৰ পয়ত্ৰিশ হাজাৰ শিক্ষক এই নিযুক্তি প্ৰক্ৰিয়াৰ জৰিয়তে চাকৰিত যোগ দিয়াৰ পিছতে সৰ্বশিক্ষা অভিযানৰ বাবে পয়ত্ৰিশ হাজাৰ শিক্ষক পদ বিলুপ্তি হব সৰ্বশিক্ষা অভিযানৰ পয়ত্ৰিশ হাজাৰ শিক্ষকে বিশেষ নিযুক্তিৰ বাবে চৰকাৰক আবেদন কৰিব চৰকাৰে তেওঁলোকক নথি পত্ৰ চোৱাৰ পিছত নিয়োগৰ সুবিধা দিব এইখিনি হৈ যোৱাৰ পিছত সৰ্বশিক্ষা অভিযানত তেওঁলোকে কাম কৰি থকা পথসমূহ বিলুপ্ত হৈ পৰি থাকিব অহা চাৰি পাঁচ মাহৰ ভিতৰত সৰ্বশিক্ষা অভিযানত প্ৰতিগৰাকী শিক্ষকে চৰকাৰত নিযুক্তি পোৱাৰ সম্ভাৱনা মুকলি হব নলবাৰীত প্ৰায় চাৰি চাৰে তিনিশ অ বি বি শিক্ষক আছে তেওঁলোকক মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসমত আঁচনিত অন্তৰ্ভুক্ত কৰা হব যাৰ ফলত তেওঁলোকে তিনি লাখ টকাকৈ লাভ কৰিব চলিত বছৰত ত্ৰিশ ছেপ্টেম্বৰৰ ভিতৰত তিনিশ সাতচল্লিশ শিক্ষক ধন প্ৰদান কৰা হব বুলি মুখ্যমন্ত্ৰীয়ে উল্লেখ